প্ৰতিটো মুহূৰ্ততে জীৱন যুদ্ধখন হাঁহি হাঁহি আগবঢ়াই লৈ যোৱাটো কিন্তু সহজ কথা নহয়, কিন্তু হ'লেও ভগৱানে কেতিয়াবা সুযোগ অকণমান দিয়ে কেৱল হাঁহিবৰ কাৰণে। গতিকে আজিৰ দিনটো আমাৰ কাৰণে তেনেকুৱা এটা দিন হয়, গম পাইছে, 200 চেলিব্ৰেশ্যন ফূৰ্তিতে বনালোঁ এটা বিশেষ মিঠাই, চাকচাক চলিলে নহ'লেও আপোনালোকে গম পাই থাকিব গোটেই ভিডিঅ'টোৰ মাজত। আৰু বিশেষ এটা অভিজ্ঞতা হ'ল আজি গোটেই দিনটোত, জীৱনত কেতিয়াও নোপোৱা এটা অভিজ্ঞতা, গতিকে কিনো সকলোবিলাক প্ৰথমবাৰ চাওঁ। হয় গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে, কুশলে আছে আৰু থকাটোৱে ভাল। ৰাতিপুৱা নহয় পিছবেলা একেবাৰে ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ। কি হ'ল, আমাৰ এটা বহুত বেছি ভাল খবৰ আছে। কি হ'ল? 200K ফলোৱাৰ কমপ্লিট, ফেচবুকত 200K ফলোৱাৰ কমপ্লিট হৈ গ'ল। একচুৱেলি এইটো হৈছিলে প্ৰায় আজিৰ পৰা প্ৰায় 3 দিনমানৰ আগত ন, তাৰপিছত মই আপডেটো দিছিলোঁ ষ্টৰি, কিন্তু চেলিব্ৰেশ্যন কৰিব পৰা নাছিলোঁ কাৰণ আমাৰ বৈষ্ণৱৰ হৈছিলে এক্সাম আৰু আজি এক্সামৰ 2 নম্বৰ দিন, মানে অলমষ্ট 3 নম্বৰ দিন হয়। ছ' অলমষ্ট ৰিটেনখিনি শেষ হৈ গ'ল আমাৰ বৈষ্ণৱৰ, কাইলৈৰ পৰা আছে অৰেল। ছ' অৰেলত ইমান বেছি টেনশ্যন নলওঁ, আমাৰ মুখখন ইয়াৰ দেখিছে পেট হয়নে, সেইখিনি অৰেলটো অট'মেটিকেলি গুচি যাব। আজি মানে মই মই চেলিব্ৰেশ্যন টাইপৰ কিবা এটা হ'ব আৰু আশা কৰিছোঁ ব্লগটো ভাল পাব। বিনা হাত দিয়ে আমাৰ বৈষ্ণৱীবিলাক চাইকেল চলা, বা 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 বেলেগ কৈছে ল'ৰা, একে ডাঙৰ হৈ গৈ আছে। অঁ আৰু এটা কথা ক'বলৈ পাহৰিছিলে, অকল ফেচবুকত নহয় ইউটিউবতো একেলগে 2টা চেলিব্ৰেশ্যন হৈ যাব। ইউটিউবত 50,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ গৈও 51,000 পাৰ হৈ গৈ আছে, কিন্তু মানে একেলগে কৰিম বুলি থাকি থাকি বহুত লেট হৈ আছে। যেতিয়া ফেচবুকত যে 1,00,000 ফলোৱাৰ কমপ্লিট হৈছে তেতিয়া মানে এটা মাহলটো বেলেগ আছিলে ন, এতিয়া 2,00,000 তেনেকুৱা লাগিছে নে বাৰু? 1,00,000 বেছি ভাল লাগিছে, 2,00,000 ভাল লাগিছে মোৰ কাৰণে। এইটো জাৰ্ণি বহুত বেছি বেলেগ টাইপৰ আৰু, মানে আপোনালোকৰ মৰমখিনি আৰু কেনেকে আৰু কৰিম সেইকাৰণে চেষ্টাহে কৰি গৈছিলোঁ। ইউটিউবতো যেতিয়া 1,00,000 হৈ যায় তেতিয়া বেছি ভাল লাগিব, এইটো বেছি ভাল লাগিব। বহুত বেছি ডিফাৰেঞ্চ আছে ফেচবুক আৰু ইউটিউবৰ মাজত, মোক 2টাতে সমান কৰি দিয়ক আৰু সকলোৱে। আৰু এতিয়া মই বনাম এটা বিশেষ ৰেচিপি, বস্তুটো হৈছে গোলাপ জামুন। গোলাপ জামুন মানে যিটো পেকেট ৰেডিমেডকে পাই যায় সেইটো বাৰু আগত বনাইছো, কিন্তু এইবাৰ মই ঘৰতে কমপ্লিট, ৰেডিমেড নহয়, ঘৰতে পাউডাৰ গাখীৰে বনাম গোলাপ জামুন। গতিকে নাজানো ফাইনেলটো কি হয়, প্ৰথমবাৰ চেষ্টা কৰিম, কিন্তু আগতে গোলাপ জামুন বনাইছো যদিও সেই ইনষ্টেণ্ট যিটো মানে পেক পাই সেইটোৱে বনোৱা হৈছিলে, কিন্তু এইবাৰ এইটোৱে বনাম নাজানো আৰু দেই কি হয়। আপোনালোকে বনাই পাইছে নে ক'বচোন? ইনগ্ৰিডিয়েণ্টখিনি এইখিনি মই উলিয়াই থৈছো ধুনীয়াকে যাতে আপোনালোকে ভালকে মানে একদম ধুনীয়াকে দেখিবলৈ পায় আৰু কি কি দিছো কি কি নিদিছো। প্ৰথম এক্সপেৰিয়েঞ্চ এনেকুৱা দেখাইছো, একেবাৰে কনফিডেঞ্চতে কৈছো। ইয়াতে প্ৰথমতে লাগিব আমাক পাউডাৰ গাখীৰ। পাউডাৰ গাখীৰ এইটো কাপ দেখিছেনে, এইটো যথেষ্ট ওখ ডাঙৰ কাপ হয় আৰু একাপ মানে পুৰা ঠেচি ঠেচি ভৰাইছোতো, চ' অকণমান কম আছে। এইটো আমি লৈছিলো আমুল পাউডাৰ গাখীৰ, গাখীৰ সৰু কাপ এটাৰে 1 কাপ লৈছো। এয়া হৈছে ময়দা 4 চামুচমান, এই অকণমানি চামুচখনেৰে 4 চামুচমান লৈছো। ইয়াত আছে আকৌ 1/2 মান তেল দিছো, তাতকে অলপমান বেছিকে ঘি দিছো, ঘি আৰু তেল মিক্স কৰা আছে। অকল যদি ঘি দিব পাৰে বহুতে বেছি ভাল কথা বুলি কৈছে আৰু ভিডিঅটোত। প্ৰথমে এখন কেৰাহী পাতি দিছো, গেছটো এতিয়ালৈকে জ্বলোৱা নাই, প্ৰথমতে ইয়াতে গাখীৰখিনি দি দিছো, এতিয়ালৈকে গেছটো জ্বলোৱা নাই মন কৰিব, তাৰপিছত ঘি আৰু যিখিনি তেলৰ মিশ্ৰণ সেইখিনি দি দিছো। গোটেই ৰেচিপিটোত মোৰ এটা কিন্তু মিষ্টেক হ'ল, গতিকে কমপ্লিট নকৰিলে গোটেই যদি বনাবলৈ বিচাৰে তেনেহ'লে বেয়া হৈ যাব। এইখিনি পাউডাৰ গাখীৰখিনি ইয়াতে দি দিছোঁ, এতিয়া পৰ্যন্ত মই গেছটো দিয়া নাই, বাৰবাৰ কৈছোঁ দেই। অকণমান মিক্স হোৱাৰ পাছতে আমি গেছটো দি দিম আৰু গেছটো প্ৰথমতে কেৰাহীখন গৰম হোৱাৰ পাছত একেবাৰে ল' ফ্লেমতে বনাব লাগিব। এইখিনি গুলি থাকিব লাগিব, বেলেগ কাম নাই, এতিয়া গুলি থাকিব লাগিব, গুলি থাকিব লাগিব, গুলি থাকিব লাগিব, হাত বিষাই গ'লগে বিদ্যা কৈছোঁ, এনেকুৱা গুলিব লাগে নহয়, একোৱে নহয়গৈ প্ৰথমতে নিহিলে। এইখিনি যে মেৱা বনিব, মেৱা ইনষ্টেণ্ট মেৱা বনিব বুলি কৈছে, এতিয়া নাজানো আৰু এতিয়া একেই হৈ আছে দেখোন, লাহে লাহে তলিব চাগে, এতিয়া তলত মানে এটা লগা লগা ফিল এটা হৈ আছে, একদম লাগিব পুৰা খানি খানি কৰিব লগা হৈছে আৰু একেবাৰে কাঠৰ বস্তু লৈ লৈছো, এতিয়া মানে হেঁচি হেঁচি কৰিব লগা হৈছে, এনেই ইজি নিচিনা লৰাওঁতে লাগিছে যদিও অকণমান হেঁচিব লগা হৈছে, মানে লাগি লাগি ধৰিছে মানে বস্তুটো, এয়া উতলি পেলাই ষ্টাৰ্ট কৰিছে, দেখাই দিছো ভালকে ওচৰৰ পৰা।
উতল তো অহার পছত একেবারে গ্যাস তো কম করে লড়াই থাকিব লাগিব আমুঠতে আর ইয়াতে হল মোর একটা ডাঙর মিস্টেক যার কারণে মানে এখিনি মানে লড়াওতে বহুত বেশি প্রবলেম হল কিয়নো ঘি খিনি বহুত বেশি হয়ে গেল মানে যেমানখিনি পাউডার গাখির দিয়েছিল বহুত কম হওয়ার কারণে বহুত দেরি লাগিলে ফাইনালি বারো হল গে কিন্তু ঘি খিনি এক্সট্রা করব লগা হল এখন কাহি এনেকে উলিয়াই লৈছো আর আপনাদের চাব পারে কাহিখানতো মানে এনেকে চেপি দিয়ার লগে ঘি খিনি উলাই গেছে তার পাছত এতিয়া আমি এখিনি ময়দাখিনি দি দিছো আর ময়দার লগতে বেকিং পাউডার দিয়ে এটা মথিব লাগিব ঠিকছে আর ঘি বেশি হওয়ার কারণে মথার ক্ষেত্রে বহুত বেশি প্রবলেমের সম্মুখীন হয়েছিল অলপমান পাউডার গাখির উপরের ছটিয়ে দিছিল যাতে যেন তেনে মানে ধুনিয়াকে হয় আর কিন্তু হলো আর যেনে তেনে করেছো আর গোলবিল ভালকে নহলে এয়া দেখিব পারে আপনাদের ঘি এক্সট্রা হয়ে গোল আর যদি আপনাদের বনাব বিচারে তেনে হলে ঘি খিনি প্লিজ কমাই লব মোট বেশি হয়ে গোল একাপ দিব নালাগিছিল একচুয়ালি তাকে কমকে দিব লাগিছিলে রেডি হয়ে গেছে আমার গোলাপ জামুনের একবারে সাইজটুত না যাব মানে মানে গোল গোল করব না জানো চেপেটা চেপেটাও বেলেগ টাইপত হয়েছে গতি হলে হলে মুঠতে এটা এখন কেরাহি পুরো তেল দি দিছো পুরা ডিপ ফ্রাই হবলে তো বহুতে বেশি ভাল হয় আর এখানে মুঠতে এটা আমি ফ্রাই করব লাগিব মেইন কাম অবশ্যই ফ্রাই করতে বিশেষ একো প্রবলেম নহলে ধুনিয়াকে রঙসুয়া হয়ে গেল তারপর এখন কেরাহি দুকাপ চেনি আর একাপ পানি দি ধুনিয়াকে উতলাব লাগিব আর অকনমান হাতেরা চুলে যাতে চিপচিপা হয়ে যায় সেই পর্যায়ত এই যেখানে গোলাপ জামুন আমি বনাই থাকছিল রঙসুয়া করে সেইখানে দি দিম আর তিন ঘন্টার মানের পাছত এই অবস্থা হয়েছে কারণ মানে গোটেখিনি ভালকে দেখাব পৰা নাই মোৰ আলহী আহিলে খাই বহুত মজা লাগিছে আমার 2 লাখ সেলিব্রেট করব কারণে আমার রিয়া এইজনী রিয়া মই প্রায় ভিডিও বিলাক কই থাকো আমার যিমান মানে বার্থডে সার্ডে হক লৈ সবতে মানে কেক আমার বৈষ্ণব বার্থডে সব এই কেক বনাই দে একদম বহুত বেশি টেস্টি বনায় থ্যাংক ইউ রিয়ার কথা মুখে মুখে কয়ে থাকো বহুত দিন দেখা নাই বলে দেখাই দিও কেক তো আনি আক বাহে বাহে যাবল লৈছে ইতিয়া কেক তো দেখাই দিম মই দেখাম ব্লু কালার ব্লু আর হোয়াইট আর আপনাদের যদি মানে অর্ডার দিব বিচার নাই তেনহলে প্লিজ দিব বালিপার উসর পাজর তো বহুতই মানে তেওঁলোকে তো দিয়াতো ভালে তলত যে নাম্বারটো দেখিছে তাতে আপনাদের কন্টাক্ট করলে রিয়ার পৰা কেক পাব পাৰিব আর যে কোনো ডিজাইনত বনাই দিব পাৰে দে মই হেতু কথা কৈ দিছো ও মাই গড মই এক্সাইটেড হৈছো ওহো বা দেখা নে 1 2 3 টান টান ওয়াও ইনষ্টাগ্ৰাম আইডি তো ডেসক্রিপশন থাকিব মোর আগের পর আমার বৈষ্ণবের স্পাইডারম্যান কেক আছে ন স্পাইডারম্যানের ডিজাইন তো আছে আর এবারও এটা বেলেগ একটা থিম ডিম টাইপ বনাবর কারণে নহয় এবার বেলেগ এটা কইছিলে তু শিবা অ শিবা কইছিলে নি অ শিবা মই দেখিয়া পোৱা নাই কোনটো শিবা সো বনাই মেলি হৈছেগে আৰু আমাৰ এফালে আনে সেলিব্ৰেচন মানে হৈছে আৰু ধেই আলহী আহিছে আমাৰ ফালে ৰঞ্জুমণি আহিছে বিশেষ আলহী আহিছে বাহিৰত মই দেখাই আছো ৰব এফালে কেক আমাৰ ৰৈ আছে কংগ্রেচুলেশন ফেসবুকত এটা এমপ্লয়ার আছে এই ইউটিউবত অ আমি ফলো করব
YouTube to 100 kg hobo lage okay jalde celebration to ki ar no hari ar phuti kora ta bahana ar ja ho ja koi start boy number koi start amar eto trend hoy mane amar ekheto jodi video kore niti pe iman bu koi dilo na kya জলদি লাগে ফেসবুকত 1 মিলিয়ন হোক জলদি অ আগে কি কি আকো আরো ইউটিউবত 100 কে জলদি হোক বার আমার রিয়া আজি কেক খাব নোৱাৰে এটো বেয়া লাগিছে নিজে বনাই নি বেছাই জনি আজি খাব নোৱাৰে তো রিয়ার ইনস্টাগ্রাম আইডি ডেসক্রিপশনত থাকিব প্লাস নাম্বারটো ইয়াত থাকিব দেই বারবার কৈ দিছো আৰু ইয়ার মানে পৰক খাপ আৰু তলৰ খাপ দুইটাতে বেলেগ বেলেগ ফ্লেভার হয় উপ তলৰ খাপটো পাইনাপল আছে ন উপৰটো মানে গম পাইছে নেকি অকণমান মানে অলপমান সাক্ষাৎকাৰ টাইপত কিবা কিবি সুধিছে আৰু মোক এই ভাইটিকেইটাই ঢেকিয়াজুলিৰ পৰা আহি আৰু খুব ধুনীয়াকৈ কাম কৰি আছে দুয়োটাই নাজানো কি কৈছো মই দেই ভালকৈ মানে প্ৰথম প্ৰথম বুলি ক'ব লাগিব এনেকৈ বহি মেলি মোক কিবা কিবি সুধা স্বাগতম জনাইছো কালাৰ্ছ অফ ব্ৰহ্মপুত্ৰৰ অন্য এটি ভিডিঅ'লৈ আড্ডাৰ চুংগুৰ ইতিমধ্যে থাম্বনেইল লিখি গম পাইছে আৰু মোৰ কাষত বহি আছে ইয়াত অসমত ব্লগ অসমৰ এখন চিনাকি মোক ব্লগিং কৰে তেখেতে আৰু তেখেতৰ ওচৰত মই আজি আহিছোঁ আৰু মোৰে সৌভাগ্য তেখেতৰ ওচৰত আজি আহিছোঁ আৰু আজি তেখেতৰ 200k কমপ্লিট হৈছে ফেচবুকত ফলোৱাৰ্ছ কি নহয় আছে মই 3 দিনমান হ'ল হয় সো একদম আজি মানে মেইন কথাটো কলো নাই জানো ইন্টারভিউ বুলি মোৰ ফিলটা হৈছে আৰু সো এনেকে বহি মিলি অংকুৰ পিতমে ধুনিয়াকে কথা সতা হুদিলে কিবা কিবি ইয়াৰ চেনেলত দিবৰ কাৰণে চেনেলটো হৈছে কালৰ্ছ অফ ব্ৰহ্মপুত্ৰ আপোনালোকে চাবগে গৈ খুব ধুনিয়া ধুনিয়া কন্টেন্টৰ ওপৰত ভিডিঅ' বনাই লাষ্টলি মই চাইছিলোঁ আলি আই লিগাঙৰ ওপৰত তো ইমান ধুনীয়াকে প্ৰেজেন্ট কৰিছে তোৰ কেনেকুৱা লাগিলে আজি কোৱা বঢ়িয়া লাগিলে ইয়ালে আহিবলে আৰু চেলিব্ৰেচনটো হ'ব 200k সেইকাৰণে মই গম পোৱা নাছিলো বাৰু আহি পেলাই গম পালো ভাল লাগিছে এইকাৰণে বেছি ভাল লাগিছে যে এটা ভাল দিনতে আহিছো চেলিব্ৰেচন হোৱাৰ দিনাখনে আহিলো আৰু বহুত জলদি আপোনাৰ 1 মিলিয়ন হওক ফেচবুকত আৰু 100k হওক বহুত কষ্ট কৰিবলৈ বাকী আছে বাৰু আৰু আপোনালোকে আশীৰ্বাদ দিব আৰু আৰু ভিডিঅ'বিলাক ক'ব কেনেকুৱা টাইপত দিলে আপোনালোকে বেছি ভাল পায় ফালে আমাৰ বহি আছে ৰঞ্জুমণি ৰিয়া প্লাছ বিদ্যুৎ বিকাশ হাজৰিকা ৰিংলাইট আছে ইফালে আমাৰ দৰ্শক হৈ ৰৈ আছে একচুৱেলি এনেকুৱা টাইপত মানে সুধি যে মই ঢেৰ উল্টা পুল্টা কথাও ক'ব পাৰোঁ চাব লাগিব লাইফ জাৰ্ণি বায়'গ্ৰাফী প্লাছ ইউটিউব জাৰ্ণি ফেচবুক জাৰ্ণি এইবিলাক মানে কৈছো আৰু যি টি কৈছো আজি মুঠতে ভাল লাগিছে একদম এটা নতুন অভিজ্ঞতা আৰু প্লাছ 2 লাখ ফলোৱাৰ কমপ্লিট হোৱাৰ পিছত এইটো ইণ্টাৰভিউ হৈছে সেইটো বেছি ভাল লাগিছে প্ৰথমবাৰ ইয়ালৈ আহিছোঁ আৰু মই মাতি গৈছোঁ আপোনাক এইফালে যাবই লাগিব আমাৰ ঘৰ লাগো যাম আমি কনকা মানে যোৱা কথা আছে যে একদম একদম মোক ফোন কৰিলে হ'ল সো ফাইনালি আমাৰ আলহী যায়গে বোলে আৰু সাপোর্ট কৰিব একদম কালাৰ্ছ অফ ব্ৰহ্মপুত্ৰ চেনেলৰ লিংকটো থাকিব ডেসক্রিপশনত কালাৰ্ছ অফ ব্ৰহ্মপুত্ৰ ইমান দেরি হওয়ার পিছত আমার এইফালে পালেহি আমার এখেত আর আমার এখেত কইজা জানি ইমান দি কইছে কেলে আমি কেক সে কাটিয়ে দিলো হ সুমোটা দিয়া আর কেক তো দেখিলা না তুমি বলা কেক দেখাই চল নো কেক ভাল হইছে না না হওয়া ভাল হইছে তো আলহী চালহী গৈ মেলি এতিয়া হৈছে খানা টাইম আৰু খানা কিহে বনাইছে চাব দেই টান টান একদম অমিতেৰে আলু পিটিকা আলু পোৰা আৰু মানে আলু পিটিকা পিটিকাৰে খাইছো অকল সুতা ঘি দি খাম মুঠতে মানুহ ঢুকালে মানে 11 দিন হোৱা নাই কেতিয়াবা মানে আলু পিটিকা অকল একো নহলেও আমি আলু পিটিকাই খাই ভাল লাগে ন বৈষ্ণৱে এইফালে শুই গল বৈষ্ণৱে দাইলে খালে ৰিয়াই দিয়া ফটো কেইখন কেকত যে লগাই দিছিলে এনে এনে ৱেষ্ট চাবলে নিদো ইমান মৰমত উলিয়াই মেলি একদম লগাই আহিছে চ' এইখিনি ফটোৰ লগত পৰিয়ালৰ গোটেই সদস্যখিনিৰ লগত এই কপি ফটো কিন্তু ফটো ফটো আমাৰ বৈষ্ণৱে কি আকৃতি কৰিলে চাব পাৰে
অকমান টাইম হোৱা নাই, ছবি আঁকি মানে একেবাৰে জীয়াই যে মেহেন্দিৰ কাৰণে বিয়ালে গ'ল, তাকো মেহেন্দি আঁকিব লাগে, কলমেৰে আঁকি দিহে শান্তি মানে মেহেন্দি। আৰু আমাৰ মাকৰ মুখত, বাপেকৰ চকুত চবতে মেহেন্দি লগাই একেবাৰে হ'লেও এনেকে লগাই থৈ দিওঁ। আমাৰ যে ফটোৱে নাইকিয়া হ'ল, গম পাইছা কিমান ফটো বন্ধা বুলি আছে, এটা লগাই দিওঁ ন, বেকা বেকে লগালে ভাল লাগে, এনেকে লগাবি কি লগাম। থেংক ইউ চ' মাছ সকলোকে, আৰু বহুত বহুত ধন্যবাদ, বহুত মৰম দিছে 200,000 গোটেই ফেচবুকৰ জাৰ্ণিটোৰ ক্ষেত্ৰত, প্ৰতিটো ক্ষেত্ৰতে আপোনালোকে বহুত বেছি সহায় কৰিছে, প্লাছ ইউটিউবৰ ক্ষেত্ৰতো দুপৰ দুপে আগুৱাই লৈ গৈ আছে, আৰু সোনকালে ইউটিউবতো ফেচবুকৰ সমান কৰি দিয়ক প্লিজ প্লিজ প্লিজ। যোৱাটো জনমত চাগে বহুত বেছি ভাল কাম কৰিছিলোঁ, আপোনালোকে ইমান বেছি মৰম দিছে। 99 কমেণ্টৰ ভিতৰত মই আজি ইণ্টাৰভিউটোতো কৈছোঁ, 99 কমেণ্টৰ ভিতৰত এটা বেয়া কমেণ্ট আহে, সেইটো একো ফৰ্ক কৰিব নালাগে মানে, এনেকে মৰম দি থাকিব বুলি আশা কৰিছো। আজি ভিডিঅটো ইমানে, এটা ফ্লপ ৰেচিপি বনালো, খাবলৈ বাৰু সোৱাদ হৈছিলে কিন্তু মানে দেখিবলৈ বেয়া হ'ল, কিছুমান ফ্লপ হ'লেও তাৰ পৰাও কিছুমান কথা শিকিব পৰা যায়, গতিকে ছাপোৰ্ট কৰিব, ডিছক্ৰিপশ্যনত লিংক থাকিব, ইণ্টাৰভিউ কিনো মই বকিলো সেইটোকে চাবগে, জীৱনৰ প্ৰথমটো ইণ্টাৰভিউ বুলি ক'ব লাগিব। তাৰপিছতে আকৌ ৰিয়াৰ আজি কেকটো তাইৰ ফালৰ পৰা গিফ্ট আছিলে, চ' বহুত বহুত ধন্যবাদ ৰিয়া, আৰু আজি ভিডিঅ'টো ইমানে বহুত কথা কৈ দিলোঁ, গতিকে নতুন এটা ভিডিঅ' এটা আহি থাকি আমাৰ এখেতকো দেখাই দিছোঁ, বহুত বহুত ধন্যবাদ, ইমানখিনি মৰম দিছে যে আপোনালোকে, আমাৰ পৰিয়ালটো ভৱিষ্যতেও দি যাব তাই আশা কৰিলোঁ।